সাবস্ক্ৰাইব কৰি লোৱা এই চেনেলটো ভিডিঅ'টো এটা লাইক কৰি বেল আইকনটো প্ৰেছ কৰি দিয়া অনুগ্ৰহ কৰি সো হেল্ল' ষ্টুডেণ্টছ কি খবৰ তোমালোকৰ আশা কৰোঁ ভালেই এই ভিডিঅ'টোত মই তোমালোকক সাৱধানৰ মৰণ নাই নামৰ বাক্যটোৰ ভাৱ বহলাই লিখা কেনেকৈ লিখিব লাগিব সেইটো শিকাম মানে দি দিম আৰু তোমালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিবা এই সাৱধানৰ মৰণ নাই ভাৱ বহলাই লিখাটো পৰীক্ষাত প্ৰায় আহি থকা দেখা যায় ঠিক আছে সো উত্তৰটো চাই লোৱা উত্তৰ সকলো কামকে কৰাৰ সময়ত আমি সাৱধান হৈ থকা উচিত কাৰণ অন্যমনস্ক হৈ কোনো কাম কৰাৰ পৰিণাম ভয়ানক হ'ব পাৰে সাৱধান নোহোৱাৰ ফলত মানুহৰ জীৱনত বহুতো অঘটন ঘটে আৰু কেতিয়াবা দুৰ্ভাগ্যজনকভাৱে কোনোজনৰ মৃত্যু পৰ্যন্ত ঘটিব পাৰে উদাহৰণস্বৰূপে ৰাস্তা ঘাটে খোজ কাঢ়োতে আমি সাৱধান নহ'লে গাড়ী মটৰে আমাক আঘাত কৰিব পাৰে যি কেতিয়াবা প্ৰাণঘাতক হ'ব পাৰে সেয়েহে কোৱা হয় সাৱধানৰ মৰণ নাই ওকে এতিয়া এই বাক্য এই ভাৱ বহলাই লিখাটো ক্লাছ 5 আৰু ক্লাছ 4 যোনবোৰ ল'ৰা ছোৱালীয়ে চাই আছা সিহঁতৰ যদি সৰুকে লাগে আৰু এই ভাৱ বহলাই লিখাটোৱে তোমালোকে কি কৰিব পাৰা এই যে মই আণ্ডাৰলাইন কৰি থৈছো ইয়াত চোৱা সাৱধানৰ পৰা পাৰে ইয়ালৈকে যে মই আণ্ডাৰলাইন কৰি দিছো এই লাইনটো তোমালোকে নিলিখিলে হ'ব বাকি ক্লাছ 5 তকৈ ওপৰত যদি কোনোবা ষ্টুডেণ্টবোৰে চাই আছে মানে ক্লাছ 6 7 8 9 তেনেকুৱাবোৰে কি কৰিব লাগিব গোটেইখিনি লিখিব লাগিব ঠিক আছে সো আশা কৰোঁ ভিডিঅ'টো ভাল লাগিলে চেনেলটো সাবস্ক্ৰাইব কৰি এটা লাইক কৰি দিবা লগ পাইছো নতুন এটা ভিডিঅ'ত আজিলৈ বাই বাই